ৰাজ্যত এতিয়া হিটৰ প্ৰকোপ আৰু হিটে গ্ৰাস কৰিছে সমগ্ৰ ৰাজ্যকে আৰু এই হিটত তথা ঠাণ্ডা বতৰত একাপ গৰম কফিৰ আমেজে হুকিয়া দিনটোৰ ব্যস্ততাৰ অন্তত তথা অৱকাশ আঁতৰাবলৈ সন্ধিয়া আমি হয়তো সকলোৱে একাপ গৰম কফিৰ সোৱাদ লয় আৰু এই কফিবোৰ আচলতে ক'ত উৎপাদন হয় কেনেধৰণে উৎপাদন হয় সেই কথা হয়তো বহুতেই নাজানে এইখন অসমৰে গোৱালপাৰা জিলাৰ দুধনৈ নিকটৱৰ্তী অসম আৰু মেঘালয় সীমান্তত থকা এখন গাঁও ডামাছ যিখন গাঁৱত প্ৰায় প্ৰতিটো পৰিয়ালে কৰিছে কফি খেতি আৰু মই প্ৰথমে মোৰ সতীৰ্থক সেই দৃশ্য দেখুৱাব পৰা অনুৰোধ জনাইছোঁ এয়াই হৈছে কফি গছ আৰু কফি গছত এতিয়া কফি ফলবোৰ লাগিছে পকিবলৈ আৰম্ভ কৰিছে দুদিন পিছত এই পকিবলৈ ধৰা কফিবোৰ আচলতে যি কৃষক আছে কফি খেতিয়ক আছে তেখেতসকলে পাৰিব আৰু এই কফিবোৰ প্ৰথমে শুকাই হয় আৰু শুকোৱাৰ পিছত এটা প্ৰচেছ থাকে আচলতে এই প্ৰচেছৰ পিছত এই কফিসমূহ গুড়ি কৰি আৰু আমি যি কফি সোৱাদ লওঁ আমি দোকানৰ পৰা যি কফি ক্ৰয় কৰোঁ সেই কফিসমূহ আচলতে ইয়াৰ পৰাই উৎপাদন হয় গতিকে নৰ্থ ইষ্টৰ ভিতৰতে এখন অন্যতম গাঁও বুলি আচলতে পৰিলক্ষিত হৈছে বৰ্তমান কাৰণ এইখন ডামাছ গাঁৱত প্ৰায় প্ৰতিটো পৰিয়ালে এনেধৰণে কফি খেতি কৰা দেখিবলৈ পোৱা গৈছে বাৰীয়ে বাৰীয়ে শ শ কফি খেতি তেখেতসকলে কৰিছে কিন্তু অতি পৰিতাপৰ কথাটো হৈছে কি এই গাঁওখনৰ যি কৃষকসকল আছে যি কফি খেতিয়কসকল আছে তেখেতসকলে কিন্তু এতিয়ালৈকে ইয়াৰে যি উচিত মূল্য সেই উচিত মূল্য কিন্তু লাভ কৰিবলৈ সক্ষম হোৱা নাই যাৰ বাবে আচলতে বহু কৃষকে এতিয়া খেতি কৰিবৰ কাৰণে বাদ দিছে তেখেতসকলে আৰু আনকি একাংশ কৃষকে এই কফি গছসমূহ কাটি পেলোৱা পৰিলক্ষিত হৈছে এটা যথেষ্ট সম্ভাৱনাপূৰ্ণ অৰ্থনৈতিক দিশটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত সম্ভাৱনাপূৰ্ণ এটা দিশ আছিলে আচলতে এটা কৃষি আছিলে এই কৃষি কিন্তু চৰকাৰে যি গুৰুত্ব প্ৰদান নকৰাৰ ফলতে আচলতে এখন বজাৰ নিদিয়াৰ কাৰণে কৃষকসকলে আচলতে হতাশ হৈ পৰিছে আৰু এতিয়া এনেধৰণে যিসকল কৃষকে কফি খেতি কৰিছে সেই খেতিয়কসকলে কিন্তু উচিত দাম আৰু উচিত মূল্যৰ অভাৱত তেখেতসকলে কিন্তু হতাশাত ভুগিব লগা হৈছে গতিকে কফি খেতিয়ক এগৰাকী আমাৰ সৈতে আছে তেখেতৰ পৰা মই পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম দাদা আপোনাৰ কিমানমান খেতি গছ আছে এতিয়া আমাৰ এতিয়া 200 গছ আছে আগতে 320 আছে আমি কাটি পেলালে কাটিল পেলাৰ আচল ৰিজন মানে হেৰি দাম নাই মানে লোৱা মানুহ নাই এইফালে আৰু প্ৰডাকশ্যনো বেছি নাই যাৰ কাৰণে মই কাটি দিছোঁ কফি প্ৰডাকশ্যন হ'ব ইয়াৰ পৰা শুকাই মেলি আপোনালোকে তুৰালৈ লৈ যাব লাগে কফি হ্যাঁ তুৰাত লৈ যাব লাগে তাত কিমানমান দাম দিয়ে আগতো 72 মান আছে কেজি চুকা আৰু তাৰপিছত এতিয়া কিমানমান হ'ব নাজানো এতিয়া একে দাম হ'ব নেকি যিটো দাম আপোনালোকক কফি বৰ্ডে দিয়ে সেই দামটোৰে খেতি কৰিব নোৱাৰি তাৰমানে নপচায় নপচায় এতিয়া নপচায় ট্ৰান্সপৰ্টেশ্যনৰ পইচা লাগে এতিয়া খৰচা আছে আপোনালোকৰ গাঁৱত কিমানমান মানুহৰ ঘৰত এনেকুৱা কফি 30-40 ঘৰমান বনাইছে আগতে এতিয়া চব পেলাই কাটি পেলাইছে নিশ্চয়কৈ আচলতে এইখন ডামাছ গাঁৱৰে এইগৰাকী এগৰাকী কৃষক আৰু এইখন গাঁৱৰে প্ৰায় 30-40 পৰিয়ালে এই কফি খেতি কৰিছে কিন্তু মই পুনৰবাৰ উল্লেখ কৰিম যে অতি পৰিতাপৰ কথা চৰকাৰে অসম তথা মেঘালয় দুয়োখন চৰকাৰে আচলতে এই কফি খেতিৰ ওপৰত যিখিনি গুৰুত্ব প্ৰদান কৰিব লাগিছিলে সেই গুৰুত্ব কিন্তু প্ৰদান নকৰিলে যাৰ ফলত আচলতে এই কফিসমূহ উৎপাদন হোৱা কফিসমূহ মেঘালয় তুৰালৈ লৈ যাব লাগে কৃষকসকলে নিজৰ খৰচ বহন কৰি লৈ যাব লাগে পৰিবহণ খৰচ কৰি বহন কৰি লৈ যাব লাগে আৰু তাৰ ফলত আচলতে যি মূল্য তেখেতসকলে লাভ কৰে প্ৰতি কেজি কফিত শুকান কফিত আচলতে 70-60 তেখেতসকলে লাভ কৰে কিন্তু সেই পইচাই তেখেতসকলক নুজুৰায় আৰু যি খেতি কৰিবৰ কাৰণে আচলতে যি টকা পইচাৰ প্ৰয়োজন হয় বা যি আৰ্থিক মুনাফা লাভ কৰিব লাগে সেই কিন্তু মুনাফা তেখেতসকলে লাভ নকৰে যাৰ ফলত আচলতে এতিয়া কিছু কফি খেতিয়কে আচলতে এতিয়াও যি কফি গছসমূহ আছে সেইবোৰ কাটি পেলোৱা দেখিবলৈ পোৱা গৈছে এতিয়াও সময় আছে অসম তথা মেঘালয় চৰকাৰে যদি অতি সোনকালে এই কফি খেতিৰ কৃষকসকলক এখন বজাৰ প্ৰস্তুত কৰি দিয়ে বা তৈয়াৰ কৰি দিয়ে তেতিয়াহ'লে কিন্তু এইখন গাঁও পুনৰ দপাদপে আগবাঢ়ি যাব আৰু অৰ্থনৈতিকভাৱে এই গাঁওখন টনকিয়াল হ'ব আৰু অতি সোনকালে এই চৰকাৰে এই ভূমিকাটো গ্ৰহণ কৰক আমাৰ ফালেও থাকি আমাৰ পৰাও সেই আহ্বানে জনালোঁ দুয়োখন চৰকাৰকে